কোনো ভেজাল পাইছে নি লৈ কাপোৰ নাই নাই একদম পুৰা পিয়ৰ পাইছো কোৱালিটিও খুব ভাল পাইছো পাই যাব এফালে দি আপোনাক গোটেইখিনি কাপোৰৰ কালেকশ্যন দেখাবলৈ চেষ্টা কৰিছো এইখিনি কি কি কাপোৰ আছে আপোনাক দেখাওকচোন ইয়াত সব ব্ৰাইডেল দিবই এইখিনি ব্ৰাইডেল কালেকশ্যন ন ব্ৰাইডেল ইব্লেক টছৰ টছৰ ব্ৰাইডেল আৰু তলতো আছে আৰু এইখিনি ব্ৰাইডেল কালেকশ্যন আছে আমনা আমাৰ বেনাৰসী বুলি আমাৰ কোনো কাপোৰই নাই আৰু আৰম্ভ নিৰ্মল চাৰিআলি নিৰ্মল চাৰিআলিৰ পৰা সোমাই আহি আপোনালোকে এফালে দেখিছে ভায়লিনা চিল্ক এতিয়া মই ভায়লিনা চিল্কলৈ আহিছোঁ ইয়াত কেনেকুৱা ধৰণৰ পাট কাপোৰৰ কালেকশ্যন আছে সকলোখিনি দেখাবলৈ চেষ্টা কৰিছোঁ এতিয়া ভিতৰলৈ সোমাই যাওঁ বলক এতিয়া ভিতৰলৈ সোমাই যাওঁ এফালে আপোনালোকে দেখিছে ভায়লিনা চিল্ক এতিয়া ভিতৰলৈ সোমাই আহিছোঁ ইয়াত কেনেকুৱা ধৰণৰ কালেকশ্যন আছে দেখাবলৈ চেষ্টা কৰিছোঁ এতিয়া সোমাই আহিছোঁ দাদা কেনেকুৱা খবৰ ভালনে ভাল এতিয়া দাদা আছে ভায়লিনা চিল্কৰ হাউচৰ অ'নাৰ আপোনাক এতিয়া চাব বিচাৰিম কেনেকুৱা ধৰণৰ পাট কাপোৰ আপোনালোকৰ কালেকশ্যন আছে কেনেকুৱা ধৰণৰ আছে আপোনালোকে দেখুৱাওকচোন আমাৰ বিশেষকৈ পাটৰখিনিতো কমপ্লিট আমাৰ নিজৰ শালৰ হয় আৰু সকলোখিনি শুৱালকুছি তাৰমানে আমাৰ বেনাৰসী বুলি আমাৰ কোনো কাপোৰেই নাই আৰু আৰম্ভণি আমাৰ ধৰক ডেৰ বছৰ হৈছে এতিয়া ডেৰ বছৰ আপোনাৰ আমাৰ আৰম্ভণি পাই পিউৰিটিৰ ওপৰতে পিউৰিটি ইয়াত আপোনাৰ এতিয়া আমি দেখিছোঁ যে পাট কাপোৰৰ ওপৰত বহুত স্কেম হৈ আছে ডুপ্লিকেটচি হৈ আছে ডুপ্লিকেট কাপোৰকে এনেধৰণে ভাবক আৰু প্ৰত্যেকজন অসমীয়া দাদাৰ দৰে ওলাই আহক আমাৰ অসমীয়া যিখিনি সাজপাৰ আছে সেই অসমীয়া সাজপাৰখিনি আমাৰ অসমীয়া হাতত থাকক হয় যেতিয়া বজাৰখন আমাৰ হ'ব তেতিয়াহে আমাৰ পথাৰো আমাৰ বজাৰো আমাৰ হ'ব লাগিব তেতিয়া আমাৰ অসমৰ যিখিনি সম্পদ আছে সেইখিনি ৰক্ষা কৰিব বিশেষকৈ মানুহখিনি কাষ্টমাৰখিনি কথা কৈছোঁ তেওঁলোক সচেতন হ'ব হ'ল তেওঁলোক সচেতন নহ'লে বহিৰাগত মানে বস্তু বিকিয়ে থাকিব বিকিয়ে অসমীয়াখিনি সজাগ হ'ব লাগিব সজাগ হ'ব লাগিব আৰু একত্ৰিত হ'ব লাগিব আৰু তেতিয়াহে আমাৰ অসমীয়া বস্তুখিনি কৃষ্টি সংস্কৃতি আমাৰ সজীৱ হৈ থাকিব সজীৱ হৈ থাকিব এতিয়া আপোনালোকক দাদাই কেনেকুৱা ধৰণৰ কালেকশ্যন আছে চাব বিচাৰিছোঁ কালেকশ্যনটো আমাৰ নিজৰ শালতো বহুত ধুনীয়া কালেকশ্যন আছে আপোনাক মই দেখাই আছোঁ দেখিছোঁ খুব ধুনীয়া ধুনীয়া কালেকশ্যন দাদাই লৈ আহিছে আপোনালোকৰ কালেকশ্যনখিনি দেখাবলৈ চেষ্টা কৰিছোঁ মেইন ছেটৰ পৰা ধৰি ছেকেণ্ড ছেটৰ পৰা গোটেইখিনি কালেকশ্যন আছে এতিয়া প্ৰথমতে আপোনালোকে কোনটো ছেট দেখাব আমাক ছেকেণ্ড ছেটৰ পৰা আৰম্ভ কৰিব ছেকেণ্ড ছেট চাওঁ খুব সুন্দৰ লাগিছে এইফালে এইটো উল্টা হৈ আছে নেকি চিধাই আছে খুব সুন্দৰ লাগিছে এইটো ছেট আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ খুব ধুনীয়া এইটো চিলভাৰ বুটাত আছে নি চিলভাৰ আৰু কপাৰ গুণা এতিয়া আপোনালোকক দেখাব বিচাৰিছোঁ বহুতে গ্ৰাহকে এই কাপোৰ কিনিবলৈ যাওঁতে এই পিউৰিটিটো চেক কৰিব লাগিব এইটো থাকিলে নহ'ব এইটো লিখাটো এইটো শুৱালকাকুত শুৱালকুচি টেষ্ট হয় ন শুৱালকুচি লেব টেষ্টেড আছে এইফালে এইটো চেণ্টেল টেষ্ট ন এইটো আমাৰ ৰেভিনিউটো হয় ইয়াত আপোনালোকে যেতিয়া এযোৰ কাপোৰ কিনিবলৈ যাব ই আপোনালোকে চিলটো চাইহে সদায় আপোনালোকে কাপোৰ কিনিব কেচমত লিখিবও লাগিব নি তাৰপৰা শুৱালকুচি বুলি কেচমত লেখা থাকিব লাগিব অঁ এই শুৱালকুচিটোতো নিজে মাৰিব নোৱাৰি নিজে মাৰে অঁ এতিয়া আমি দেখি আছোঁ যে স্কেম হৈ আছে পাট কাপোৰ নামত এতিয়া সেই স্কেমটো বন্ধ কৰিবৰ কাৰণে শুৱালকুচি এই চিষ্টেমটো কৰিছে এতিয়া আপোনাৰ এইযোৰ মেইন ছেট ন নতুন কালেকশ্যন এইযোৰ খুব সুন্দৰ লাগিছে মেইন ছেট আপোনালোকক দেখাইছোঁ এইবিলাক প্ৰাইচবোৰ কিমানৰ পৰা আৰম্ভ হয় 22 পৰা ষ্টাৰ্ট হয় এইটো মেইন ছেটৰ আপোনালোকক দেখাইছোঁ খুব সুন্দৰ লাগিছে কালেকশ্যন মেইন ছেটৰ আৰু চাওঁ কেনেকুৱা কালেকশ্যন আহিছে আপোনালোকৰ এইটো মেইন ছেট ন এইযোৰ খুব ধুনীয়া লাগিছে দেখিছে ইমান সুন্দৰ সুন্দৰ কালেকশ্যন আহি গৈছে এইযোৰ এইযোৰ খুব ধুনীয়া লাগিছে ডিজাইনখিনি এইটো ছেকেণ্ড ছেট ন ৰেডত আহিছে ছেকেণ্ড ছেটটো কিমানৰ পৰা ষ্টাৰ্ট হয় ৰেট 18 পৰা আৰম্ভ হয় এইযোৰ শুৱালকুচি লেটেষ্ট আছে নহয় শুৱালকুচি হয় খুব সুন্দৰ লাগিছে এইটো কালাৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ এফালে চাওক এইটো খুব সুন্দৰকৈ আজিৰ পৰা 2 বছৰ আগৰ পৰাই তেওঁলোকে তেওঁলোকৰ তাঁতশালৰ পৰা পাট কাপোৰ
গান ধৰি আছে অসমৰ প্ৰসংগক ডিষ্ট্ৰিক্টলৈকে তেওঁলোকৰ কাপোৰসমূহ গৈ থাকে তেওঁলোকৰ তাঁতশালৰ পৰা তেওঁলোকৰ শ্ব'ৰুম নাছিলে আজিৰ পৰা প্ৰায় ডেৰ বছৰ আগত তেওঁলোকৰ শ্ব'ৰুম অপেনিং হৈছে যোৰহাটত এতিয়া আপোনালোকে তেওঁলোকৰ যোৰহাটৰ শ্ব'ৰুমত যাব পাৰিব আৰু মন পচন্দৰ আপোনালোকে কাপোৰ লৈ আহিব পাৰিব বা আপোনালোকে তাঁতশালৰো যাব পাৰে তাঁতশালৰ পৰা আপোনালোকে কাপোৰ ক্ৰয় কৰিব পাৰে এতিয়া আপোনালোকে পুৰা ডিস্কাউণ্ট চলি আছে তেতিয়া বেছিকে আহিব এতিয়া আপোনালোকক দেখাই আছো গোটেইখিনি কাপোৰৰ কালেকশ্যন দেখাই আছো যিখিনি কালেকশ্যন আছে আৰু আপোনালোকে যদি মোৰ ভিডিঅ'ত চাই আহে তেতিয়াহ'লে আপোনালোকে আৰু এক্সট্ৰা ডিস্কাউণ্ট পাই যাব এইফালে দি আপোনাক গোটেইখিনি কাপোৰৰ কালেকশ্যন দেখাবলৈ চেষ্টা কৰিছোঁ এইখিনি কি কি কাপোৰ আছে আপোনাৰ দেখকচোন এইখিনি ব্ৰাইডেল কালেকশ্যন ন ব্ৰাইডেল আছে এইখিনি ব্ৰাইডেল কালেকশ্যন আছে এইখিনি মেইন ছেট ন এইফালে এইখিনি বোৱা কাপোৰ আছে নি শ্লেট কটন সেইবিলাকৰ প্ৰাইচ কিমান পৰা ষ্টাৰ্ট হয় 500 পৰা ষ্টাৰ্ট হয় আপোনাক দেখাইছোঁ খুব কম ৰেটত আছে এইখিনি আপোনালোকৰ 500 পৰা এইখিনি ষ্টাৰ্ট হৈ গৈছে এইফালে দি আপোনালোকৰ এইখিনি মেইন ছেট আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ 9000 8000 10000 কিমান পৰা ষ্টাৰ্ট হৈছে ন এইখিনি খুব সুন্দৰ সুন্দৰ কালেকশ্যন আছে আপোনালোকক এইখিনি দেখাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকৰ কালেকশ্যনখিনি গোটেইখিনি দেখাই আছোঁ এইফালে আপোনালোক বাইদেউহঁত আহিছে বাইদেউ কেনেকুৱা পাইছে ইয়াত আহি পেলাই ইয়াৰ কালেকশ্যন বৰ ধুনীয়া আপোনালোক সকলোখিনি আহিব চাব কাপোৰখিনি মই লৈও খুব ভাল পাইছোঁ এটা মই ব্ৰাইডেল ছেটো লৈছোঁ আৰু এটা টছৰো লৈছোঁ আহল বহল পিন্ধিবলৈও বৰ সুন্দৰ আপোনালোকে আহি ইয়াত চাবহি এটা বাইদেউৱে খুব ভাল পাইছে ইয়াৰ পৰা কাপোৰ লৈছে এটা এইটো কি ছেট লৈ আপুনি আপোনালোকে দেখিছে যে বাইদেউ কৈছে ইয়াত কোনো ধৰণৰ ভেজালকৰণৰ কথা নাই ইয়াত একদম পিউৰিটিৰ ওপৰত ভিত্তি কৰি কাপোৰ বিকি থকা হৈছে এতিয়া বাইদেউ লৈছে আপোনাৰ গোটেইখিনি কালেকশ্যন আপোনালোকক এতিয়া দোকানত দেখাবলৈ চেষ্টা কৰি আছো এতিয়া আপোনালোকক দেখাবলৈ লৈছো টছৰ কালেকশ্যন টছৰ কেনেকুৱা কেনেকুৱা কালেকশ্যন আছে দেখুৱাচোন এইটো আপোনালোকক দেখাইছো টছৰ কালেকশ্যন খুব সুন্দৰ লাগিছে টছৰ কালেকশ্যন লওক এইটো পিয়ৰ টছ ন এইটো শুৱালকুছিয়ে নহয় খুব সুন্দৰ লাগিছে এইটো আপোনালোকক দেখাইছো শুৱালকুছি লেটেষ্টেড আছে ধুনীয়া কাপোৰ আপোনাৰ কাপোৰযোৰ দেখিয়ে খুব ভাল লাগি গৈছে চব ফুলটো কি ধুনীয়া ফুল আহিছে আপোনাৰ এইফালে চব কি ধুনীয়া লাগিছে কিন্তু আপোনাৰ গোটেই কাপোৰযোৰ সম্পূৰ্ণৰূপে দেখাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকক আৰু এটা যোৰা আছে আৰু এটা যোৰা আপোনালোকক দেখাই দিছোঁ টছৰ এইটো এটা খুব ধুনীয়া কালেকশ্যন আছে টছৰ আপোনাৰ প্ৰাইচটো কিমানৰ পৰা আৰম্ভ হয় টছৰ 20 লাগে এইটো খুব সুন্দৰ লাগিছে টছৰ এইটো চিম্পুল ন চিম্পুল মানে গেৰ আছে এইটো খুব ধুনীয়া লাগিছে এইটো ফুলটো কিহৰ হয় এইটো খুব সুন্দৰ লাগিছে এইটো থাকক আপোনালোকে দেখাইছোঁ কোনোবাই গোটেই কাপোৰযোৰ দেখাবলৈ চেষ্টা কৰি আছোঁ খুব সুন্দৰ লাগিছে এইযোৰ আপোনালোকক ভাল ধৰণে দেখাইছোঁ পিয়ৰ টছৰ হয় ইয়াত আপোনালোকৰ যিখিনি কাপোৰ আছে সেই কাপোৰখিনি অকল শুৱালকুছিতে প্ৰাধান্য দিয়া হয় বেছিকৈ এইবোৰ শুৱালকুছি শুৱালকুছি বাহিৰে অন্য কোনো ধৰণৰ কাপোৰ ইয়াত বিক্ৰী কৰা নহয় বিক্ৰী কৰা নহয় আপোনালোকে যদি কোনোবাই ইচ্ছাও কৰে বোলে আমি শুৱালকুছি লওঁগৈ আপুনি যাব পাৰে আমাৰ ফেক্টৰীত আপোনাৰ যদি যাব বিচাৰে আপোনালোকে আপোনালোকে যাব পাৰে তাঁতশাললৈ তাত গৈ পেলাই আপোনালোকে ফেক্টৰীত নিজে অৰ্ডাৰ দি বা ইয়াতো অৰ্ডাৰ দি আপোনালোকে কাপোৰ বনাই আনিব পাৰে আপোনালোকে বিয়াৰ 3 নম্বৰ ছেটৰ কাৰণে এইযোৰ কাপোৰ আপোনালোকে খুব ধুনীয়া লাগিছে এইযোৰ আপোনালোকে চাব পাৰে আপোনালোকক খুলি দেখাইছোঁ খুব ধুনীয়া কালেকশ্যন আহি গৈছে এইটো মানে হোৱাইট অকল হোৱাইট গুণাৰ ওপৰত আছে এইবিলাক চব হোৱাইট গুণাৰ ওপৰত আছে এইটো বস্তুটো চব লাইট ব্লু কালাৰ এইটো চব হোৱাইট গুণাৰ ওপৰত আছে এইযোৰ খুব ধুনীয়া লাগিছে আৰু মিনাটো একদম চিম্পুল মিনা একদম মানে বিন্দু টাইপ মিনা দি দিছে খুব ধুনীয়া লাগিছে এইটো আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ
কথা এটা হলো অকল ইয়া পাটৰে পাম নে বেলেগৰ পাম এফালে এটা কালেকচন আছে এটো কপাৰ গুণা ন এযোৰ খুব ধুনীয়া লাগিছে কালাৰটো খুব ধুনীয়া লাগিছে এইটো দেখি পেলাই খুব ধুনীয়া কালাৰ লাগিছে এইটো আপোনালোকে দেখাবলৈ চেষ্টা কৰি আছো এইটো প্ৰাইচ কিমানৰ পৰা আৰম্ভ হয় আগতে আহিছে নে এতিয়াহে লৈছে আজি প্ৰথম আহিছে ইয়াত আপোনালোকে কালেকশ্যনখিনি ভাল পাইছে ন ইয়াত খুব সুন্দৰ সুন্দৰ কালেকশ্যন আছে আপোনাৰ বাইদেউহঁত আহিছে আপোনালোকে সকলো আহক আৰু ইয়াৰ পৰা আপোনালোকে সুন্দৰ সুন্দৰ পাট কাপোৰ আপোনালোকে নিব পাৰিব তেতিয়াহ'লে আপোনালোকে তাঁতশাললৈও যাব পাৰে তাৰপৰা আপোনালোকে কালেকশ্যন আনিব পাৰে যদি আপোনাৰ অনলাইনৰ ছিষ্টেম আছে নাই আৰু হ'ব আপোনালোক কোনোবাই যদি ভিডিঅ' চাই বিচাৰে যে অনলাইনত নিছে আমাৰ মাগীতে নিছে এতিয়া অনলাইন আপোনালোকে হোৱাটছআপত নিব পাৰিবনে হোৱাটছআপত আপুনি ফটো পঠালে হ'ল ফটো কালেকশ্যন লাগে অঁ ফটো কালেকশ্যন আমি কুৰিয়াৰ চাৰ্ভিছত পঠাই দিম যদি আপোনালোকক অনলাইন লাগে যদি অফলাইন আপোনালোকে ওচৰৰ হয় তেতিয়াহ'লে আপোনালোকে দোকানলৈ আহি পেলাই নিব পাৰিব আৰু যদি আপোনালোকে দূৰৰ হয় তেতিয়াহ'লে আপোনালোকে আৰু বিশেষকৈ আমাৰ ভাইলিনা চিল বুলি আমাৰ নিজৰ এটা পেজ আছে তাত আমি ধৰক দুই তিনিদিনৰ মূৰে মূৰে আমি কাপোৰৰ ফটো দি থোৱা হয় আপোনাৰ লাইভত আহে ন অঁ লাইভত অহা নহয় লাইভত মানে আহিম আৰু লাহে লাহে নতুন যেতিয়া যিহেতু আপোনাৰ দুদিনৰ মূৰে মূৰে আমি কালেকশ্যন দি থাকোঁ তাতো আপোনালোকে চইচ কৰিব পাৰে তাতো বুক কৰিব পাৰে তাতো বুক কৰিব পাৰে তাতো বুক কৰি আপোনালোকে কাপোৰখিনি ল'ব পাৰিব খুব ধুনীয়া ধুনীয়া কালেকশ্যন আছে লেটেষ্ট কালেকশ্যন আছে আপোনালোকক দেখাবলৈ গোটেইখিনি চেষ্টা কৰিছোঁ এতিয়া ভিডিঅ'টো এইখিনিতে সময় বিচাৰিছে আৰু যদি আপোনাৰ ধৰক সেইটো কোনোবা এটা ডিজাইন পচন্দ হৈছে কালাৰটো পচন্দ হোৱা নাই বোলে সেইটো ডিজাইনত মই নিজৰ কালাৰ লাগে তেনেকৈও আমি বনাই দিওঁ বনাই দি আছোঁ আমি আৰু কাৰোবাক লাগিলে বনাই দিম এতিয়া আপোনালোকক আপোনাৰ দোকানৰ ভাইলিনা চিল্কৰ কণ্টেক্ট নাম্বাৰ আৰু আপোনালোকৰ শুৱালকুচি খালৰ ন শুৱালকুচি খালৰ দুইটা কণ্টেক্ট নাম্বাৰ আপোনালোকক ডেস্ক্ৰিপশ্যনত দিয়া থাকিব আপোনালোকে গৈ আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব এতিয়া দাদা দোকানলৈ আহি খুব ভাল লাগিলে আপুনি কাপোৰখিনি খুব ধুনীয়াকৈ দেখাইছে খুব ধুনীয়া ধুনীয়া আপোনালোকে কালেকশ্যন ৰাখিছে এই ভিডিঅ'টো এইখিনিতে সামৰো শেষত আপোনালোকে ক'ব বিচাৰোঁ একেলগে জয় আহোম জয় আহোম ধন্যবাদ।